কেন্দ্ৰ চৰকাৰৰ মধ্যস্থতাত নিষ্পত্তি হ'ব উত্তৰ পূবৰ সকলো ৰাজ্যৰ মাজত থকা সীমা বিবাদ চলিত বছৰতে সমাধান হ'ব অসম অৰুণাচলৰ মাজত থকা গৰিষ্ঠ সংখ্যক বিবাদমান সীমা সমস্যা সুবৰিয়া অৰুণাচল প্ৰদেশৰ 36 সংখ্যক ৰাজ্য গঠনৰ দিবহত অংশ গ্ৰহণ কৰি এই কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে অরুণ কিৰণ হিৰৰ ভূখন গলে হিমৰ ঢল পুৱাৰ সুৰুজে সুমা খোৱা দেশ আমাৰ অৰুণাচল ইয়া দেওবাৰৰ দৃশ্য সুবুরিয়া অরুণাচল প্রদেশের 36 সংখ্যক রাজ্য গঠনের দিবস উদযাপনের দৃশ্য রাজধানী ইটানগরত আয়োজিত এই বর্ণাঢ্য অনুষ্ঠানত অংশগ্রহণ করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা অরুণাচলের রাজ্য গঠনের দিবসত অংশগ্রহণ করে আর অরুণাচলের মাজত থাকা ঐতিহাসিক ভাতৃত্ববোধের কথা স্মরণ করে মুখ্যমন্ত্রী শর্মায় দুই রাজ্যের মাজত থাকা দশক দশক পুরনি সীমা বিবাদক নিষ্পত্তি করার কথা উনুকিয়ালে মুখ্যমন্ত্রী কলে চলিত বছরতে অরুণাচলের গরিষ্ঠ সংখ্যক বিবদমান সীমা সমস্যা সমাধান করা হব এপ্রিলৰ পৰা মুখ্যমন্ত্রী পর্যায়ত একেলেথাৰে চলিব আলোচনা মেঘালয়ৰ দৰে সীমা বিবাদ নিষ্পত্তি হ'ব অৰুণাচলৰ সৈতেও মে অৰুণাচল বাসীক এই আশ্বাস কৰনা চাহতা হওঁ কি আসাম চৰকাৰ জো ভি জৰুৰত হ'গা হাম সব কৰনে কে লিয়ে তৈয়াৰ হে জিছে আসাম আৰু অৰুণাচল কা ব্ৰাদাৰহুড আৰু হামাৰা জো একতা ও বনে ৰহে মেঘালয় কা সাথ আসাম চৰকাৰ নে হাল হে মে সে ডিসপিউটেড সাইট কা হাম লোক সেটলমেন্ট কিয়া অরুণাচল প্রদেশ কা মাননীয় মুখ্যমন্ত্রী পেমা খান্ডু জি সে ভি হামারা লাগাতার বৈঠক চল রহা হে সুবুরিয়া রাজ্যসমূহৰ সৈতে থকা অসমৰ সীমা বিবাদ নিষ্পত্তিৰ ক্ষেত্ৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে বিশেষ উদ্যোগ লৈছে বুলি ভাষণ প্ৰসংগত উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ শর্মায়ে ডক্টৰ শর্মায় কয় উত্তৰ পূবৰ সকলো সীমা বিবাদ নিষ্পত্তি হ'ব আলোচনাৰ জৰিয়তে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহজী কা আশীৰ্বাদ আৰু উনকা উদ্যোগ কা কাৰণ নৰ্থ ইষ্ট কা সাৰা ষ্টেট কা সীমা বিবাদ খতম হ' এছা প্ৰয়াস অভি চল ৰহা হে হামাৰা মে আপ লোকো আশ্বাসন দেনা চাহতা হ'ওঁ কি এপ্ৰিল মহিনা সে হাম লোক সিরিয়াস ডায়লগ মে এঙ্গেজ হো যাওঙ্গা আর এই সাল মে আসাম আর অরুণাচল কা বিচ কা ম্যাক্সিমাম বর্ডার ডিসপিউট সলিউশন হো যায় নর্থ ইস্ট ফ্রন্টিয়ার এজেন্সি চমুকৈ নেপার দিনরে পৰা অসম অরুণাচলৰ সম্পৰ্কৰ কথা দোহারে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় ইন্দিরা মিরিয়ে নেপাত শিক্ষা প্রসারৰ ক্ষেত্ৰত কৰা ত্যাগ ভারতরত্ন ভূপেন হাজরিকায় রচনা করা আৰু গোয়া কালজয় গীত আৰু অরুণাচলৰ প্রবাদ প্রতিম সাহিত্যিক লুম্বেৰ ৰায় আৰু ইয়েছে দৰ্জে থংছিয়ে অসমীয়া ভাষাত লিখা প্রখ্যাত উপন্যাসরাজির কথাও মুখ্যমন্ত্রী শর্মায় স্মরণ করে কি মে ভূপেন হাজরিকা জি কো আপ আসাম কো উধার মে দিয়া হো মতলব অরুণাচল কা সন্তান হে ডক্টর ভূপেন হাজরিকা কা আলোয়া আসাম কে শিক্ষাবিদ ইন্দিরা মিরি নে নেফা ক্ষেত্র মে শিক্ষা কা প্রসার প্রসার মে মহত্বপূর্ণ ভূমিকা নিভায়ে থে নর্থ ইস্ট ফ্রন্টিয়ার এজেন্সি মে ইন্দিরা মিরি নে শিক্ষা ক্ষেত্র কো বড়ুয়া দেনে মে বিশেষ প্রয়াস কিয়ে কিয়ে থে অরুণাচল প্রদেশ কে লুমার ডাই আর এসি দর্জি থংসি জেসে মহান লিখকুনে আপনি মনোরম লিখনি সে আসামিয়া সাহিত্য মে বহুত বড়া যোগদান দিয়া হে সূর্য উঠার দেশ অরুণাচল প্রদেশের রাজ্য গঠনের এই দিবসত কেন্দ্রীয় মন্ত্রী কিরণ রিজিজু আর অরুণাচলের মুখ্যমন্ত্রী পেমা খান্ডু উপস্থিত থাকে বিজু কুমার ডেকার রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট বেছিদিন নাই শংকৰ সংঘৰ ডিব্ৰুগড় অধিৱেশনলৈ লক্ষ লক্ষ ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈছে এতিয়া নাহৰ কঠীয়াবাসী তাৰ মাজতে দিন ৰাতি একাকাৰ কৰিছে তিনি মুখবধিৰ যুৱকে নাহৰকটীয়াৰ নীলমণি ফুকন সমন্বয়ৰ ক্ষেত্ৰত এতিয়া উঠক ঠক পৰিৱেশ 25 ফেব্ৰুৱাৰীলৈ মাজত মাত্ৰ 4 দিন আৰম্ভ হ'ব ৰাজ্যৰ সৰ্ববৃহৎ অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন ইতিমধ্যে দিন ৰাতি একাকাৰ কৰি প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত অধিৱেশনৰ প্ৰস্তুতি বিশাল মণ্ডপ 10,000 ভকতে একেলগে খাব পৰাকৈ ভোজনালয় মূল মঞ্চ গ্ৰন্থমেলাস্থলী প্ৰদৰ্শনীস্থলীৰ কাম কাজ সম্পূৰ্ণ হৈছে
এনে প্ৰস্তুতিৰ মাজতে শংকৰদেৱ সংঘৰ অধিৱেশনৰ বাবে অন্য ধৰণে প্ৰস্তুত হৈছে তিনি মুকবধিৰ ব্যক্তি। চাচনি মেৰবিলৰ তিনিজন মুকবধিৰ ব্যক্তি মমেন গগৈ, হিৰুদ নেওগ আৰু বিকাশ নেওগ অধিৱেশনৰ বাবে প্ৰস্তুত কৰিছে হস্তশিল্পৰ সামগ্ৰী। এই তিনি মুকবধিৰ ব্যক্তিয়ে কাঠ আৰু বাঁহৰ টুকুৰাৰে নিৰ্মাণ কৰিছে বিভিন্ন ৰঙী পক্ষী, জীৱ জন্তু তথা ভগৱানৰ প্ৰতিমূৰ্তি। বিশেষ প্ৰতিভাধৰ জন্মৰে পৰা মুকবধিৰ মমেন, খিৰুদ আৰু বিকাশে চাচনি মেৰবিলত নিৰৱতাৰ শিল্পকীত নামৰ এটা হস্তশিল্প প্ৰতিষ্ঠান প্ৰতিষ্ঠা কৰে। তাতেই নিৰ্মাণ কৰে দৃষ্টিনন্দন বিভিন্ন প্ৰকাৰৰ হস্তশিল্পৰ সামগ্ৰী। ৰাজ্যজুৰি গ্ৰাহকৰ সমাদৰ লাভ কৰা তিনি মুকবধিৰে এইবাৰ নিজৰে হস্তশিল্প সামগ্ৰী নিৰ্মাণত বিশেষভাৱে মনোনিৱেশ কৰিছে, কিয়নো নিজৰ অঞ্চলতেই শংকৰদেৱ সংঘৰ অধিৱেশন। ভিন্ন প্ৰান্তৰ পৰা অহা দৰ্শনাৰ্থীক আকৰ্ষিত কৰিব পৰাকৈ তিনিওজনে প্ৰস্তুত কৰি উলিয়াইছে মনোমোহা হস্তশিল্পৰ সামগ্ৰী। তেওঁলোকে প্ৰদৰ্শনীৰ কাৰণে এখন মানে দোকান ৰাখিছে। আপোনালোকে এই কলিয়া পানীৰ পৰা যিটো ৰাস্তাত আহিব, আহি যিটো টাৰ্ণিং আছে যে, তাৰ ওচৰতে এই দোকানখন তেওঁলোকে ৰাখিছে। কেনেকুৱা ধৰণৰ বস্তু তেওঁলোকে? গঁড়, হাতী, ঘোঁৰা, তাৰপৰা ঢেঁকীলৈকে মানে যিমানখিনি বস্তু তেওঁলোকৰ মানে মনত খেলাইছে তেওঁলোকে বনাব পাৰে, তেওঁলোকে সকলো বস্তু ৰাখিছে। আশা কৰিব পাৰি বিশেষভাৱে সক্ষম এই তিনি ব্যক্তিৰ ব্যতিক্ৰমী শিল্পকৰ্মই দৰ্শনাৰ্থীক আকৰ্ষণ কৰিব আৰু তেওঁলোকেও অৰ্থনৈতিকভাৱে লাভান্বিত হ'ব। নাহৰকটীয়াৰ পৰা উৎপল চলিহা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অসম ক্ৰিকেটৰ খেলত মেচ ফিক্সিং। 19 বৰ্ধৰ অনুৰ্ধ ক্ৰিকেটত মেচ ফিক্সিঙৰ